অসমত হৈছে এবিধ বিশেষ ধান। এই ধানবিধৰ আছে কৰ্কট রোগ প্ৰতিৰোধক ক্ষমতা। তিনিচুকীয়াত এগৰাকী খেতিয়ক ভাইজান বাইলুঙে কৰিছে এই ধানৰ খেতি। চকুৰে মনিব নোৱাৰাকৈ সোণোৱালী ৰূপ লৈছে পথাৰখনে। এতিয়া এই সোণগুটি চপোৱাৰ সময়। পকা ধানৰ মুঠিত ধৰি কাঁচি চলাইছে কৃষকে। কিন্তু ইয়াৰ মাজতে এইগৰাকী খেতিয়কে কৰিছে এইবিধ বিশেষ ধানৰ খেতি। আপোনালোকে কেনেদৰে জড়িত আপোনালোকে দেখুৱালে গম পাইছে যে সময়ত মই প্ৰায় 7 হেক্টৰ মানে 53 বিঘাত মই খেতি কৰিবলৈ এবাৰ চেষ্টা কৰিছিলোঁ আৰু খুব মনে বিচৰা ধৰণেই ধান পাইছোঁ। মই আশা কৰিছিলোঁ 7 কুইণ্টেলৰ পৰা 8 কুইণ্টেল প্ৰতি বিঘাই পাম বুলি, কিন্তু এতিয়া মই 9 কুইণ্টেলৰ পৰা 10 কুইণ্টেললৈকে পাবলৈ মই সক্ষম হৈছোঁ। কৰ্কট ৰোধক ধান উৎপাদন কৰি তিনিচুকীয়াত বিশেষভাৱে চৰ্চা লাভ কৰিছে ভাইজান বাইলুঙে। কৰ্কট ৰোধক এই ধানবিধৰ নাম হৈছে লাবণ্য ধান। 28 বছৰীয়া খেতিয়কজনে কৰিছে 50 বিঘাতকৈও অধিক ধানৰ খেতি। আমিও এই সহায় কৰি দিবলৈ আহিছোঁ, আদায় দিছোঁ ধানখিনি। ভাল লাগিছে, ধানো হৈছে তেনেকে। এতিয়া 52 বিঘা খেতি কৰিছে, তেনেকে বেলেগো উৎসাহ কৰিব লাগে এইটো ধৰণৰ ওচৰতে, যাতে সি কৰিব পাৰিছে মই কৰিব নোৱাৰিম কেলে এনেকে উৎসাহ হ'ব লাগে। পানী তোলাৰ হাবিচুক ভাৰ ধৰা পথাৰত বিভিন্ন প্ৰজাতিৰ ধান খেতি কৰি সফল হৈছে এইগৰাকী যুৱ কৃষক। বন্যৰ 1 কেজি চাউলৰ 180 টকাৰ পৰা আৰম্ভ হয়, গতিকে আমাৰ খেতিয়কে এই ধৰণৰ যদি উন্নত ধৰণৰ ধানৰ খেতি কৰে তেন্তে যথেষ্ট লাভান্বিত হ'ব পাৰিব। কৃষিকৰ্মৰ জৰিয়তে গ্ৰাম্য অৰ্থনীতি টনকিয়াল কৰা এইজন 28 বছৰীয়া যুৱক ভাইজান বাইলুং এতিয়া সকলোৰে আদৰ্শ হৈ পৰিছে। 53 বিঘা মাটিত বিভিন্ন প্ৰজাতিৰ ধানৰ খেতি কৰি আত্মসংস্থাপনৰ বাট দেখুৱাইছে কৃষক ভাইজান বাইলুঙে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ ৰিপৰ্ট, লোকেল 18।